আমি গোটেই অসমবাসী বৰ আনন্দিত উৎফুল্লিত যে আমাৰ অসম প্ৰদেশ কংগ্ৰেছ সংখ্যালঘু মাইনৰিটিৰ তৰফৰ পৰা আমাৰ হোজাই ডিষ্ট্ৰিক্টৰ নীলবাগানৰ হাফিজ কলন্দৰ আলী চাহাব যিজন এজন শিল্পপতি সমাজসেৱক আৰু মহম আব্দুল জলি চাহাব থকাৰ সময়লৈকে এখেতে কংগ্ৰেছত কাম কৰিছে আৰু এখেতৰ ইণ্টেকালৰ পিছত তেখেতে আকৌ নিজৰ সমাজৰ কাম আৰম্ভ কৰিছে কংগ্ৰেছত আছে এতিয়াও আছে বিৰাট ভাল এজন মানুহক এটা দায়িত্ব দিয়া হৈছে যে গোটেই অসমৰ সংখ্যালঘুসকলৰ মানে উপ সভাপতি পদত ৰখা হৈছে সেইকাৰণে আমি বৰ কৃতজ্ঞতা আদায় কৰিছোঁ আমাৰ গৌৰৱ গগৈ ডাঙৰীয়া এখেতে নিজৰ যি অস্তিত্ব ভাৰতবৰ্ষৰ মাটিত এই দেশত বিশেষকৈ অসমত যেনেকুৱা নিজৰ জনপ্ৰিয়তা অৱ জনপ্ৰিয়তা লাভ কৰিছে আৰু এখেতে যি কাম কৰিছে যেনেকুৱা এখেতৰ বাবা আছিল তৰুণ গগৈ ডাঙৰীয়া এখেতে আমাৰ অসমত দায়িত্ব ভাল লৈ চিফ মিনিষ্টাৰ হ চিফ মিনিষ্টাৰ হৈ যেনেকুৱা কাম কৰিছে আৰু সমাজৰ সেৱক হিচাপে এখেতে দায়িত্ব আদায় কৰি এখেত গৈছে এই হিচাপত মই ভাবিছোঁ এখেতক এখেততকৈ আৰু ভাল হ'ব বোধহয় আমাৰ গৌৰৱগৈ ডাঙৰীয়া এখেতে দায়িত্বভাৰ গ্ৰহণ কৰাৰ পিছত অসমৰ গোটেই ৰাইজ হিন্দু মুছলমান জৈন বুদ্ধিষ্ট খ্ৰীষ্টান সকলোৱে এখেতক এজন ডাঙৰ মানুহ হিচাপে গণ্য কৰিছে আৰু হ'ব পাৰে নেষ্টত এখেত আমাৰ অসমৰ দায়িত্বত আহিব আৰু সকলো মানুহে এখেতৰ কাৰণে দুৱ কৰিছে সেইকাৰণে আকৌ মই কৈছোঁ যে আমাৰ অসমৰ গৌৰৱ হোজাই ডিষ্ট্ৰিকৰ গৌৰৱ যে হাফিজ কলন্দৰাৰী চাব যিজনে এজন ধাৰ্মিক মানুহ এজন হাফিজ মানুহ এজন শিল্পপতি ব্যৱসায়ী এখেতৰ বিভিন্ন ব্যৱসা বাণিজ্য আছে এই মানুহক এই দায়িত্ব যে দিয়া হৈছে আমি কৃতজ্ঞতা আদায় কৰিছোঁ আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াৰ আমাৰ ৰকিবুল হুছেইন ডাঙৰীয়াই এক সময়ত কৈছিল ৰহমতনগৰ মাদেছাত যে যিসময়ত তৰুণ গগৈ ডাঙৰীয়া অসমৰ প্ৰেছিডেণ্ট প্ৰদেশ কংগ্ৰেছৰ আমাৰ বাসকান্দিৰ হুজুৰ আহমদ আলী চাবহমতুল্লা আলী এখেতে কৈছিল যে আমাৰ চিফ মিনিষ্টাৰ আহি আছে আমাৰ চিফ মিনিষ্টাৰ আহি আছে মানুহে দেখিছে এইজন চিফ মিনিষ্টাৰ নহয় প্ৰদেশ কংগ্ৰেছৰ সভাপতি তিনিদিন পিছত তিন মাহ পিছত আল্লাহাকে এখেতক অসমত চিফ মিনিষ্টাৰ বনাইছে সেই হিচাপে আমি সকলোৱে আশা কৰিছোঁ যে এখেতে পুত্ৰ গৌৰৱ গগৈ এক সময়ত আমাৰ অসমত চিফ মিনিষ্টাৰ হ'ব আৰু অসমৰ পৰিস্থিতি ইনচা ভাল হ'ব এখেতৰ কাৰণে আমি সকলোৱে দুৱা কৰিছোঁ আৰু সমগ্ৰ অসমৰ কাৰণে আমি সকলোৱে দুৱা কৰি আছোঁ ইনচা দুৱা কৰি থাকিম আৰু আমি আগবাঢ়ি আছোঁ ইনচা আগবাঢ়ি যাম